এজন বাঁহীবাদক, তেওঁৰ নাম হ'ল বিতুল দুৱৰী। প্ৰথমতে তেওঁৰ পৰিচয়টো জানি ল'ব বিচাৰিম, যিহেতু যিসকলে বাঁহীৰ লগত পৰিচিত নহয় তেওঁলোকে হয়তো তেওঁক নাজানিব পাৰে। নমস্কাৰ, মোৰ নাম বিতুল দুৱৰী। মোৰ ঘৰ ডিব্ৰুগড় জিলাৰ আপোনাৰ টিংখাং সমষ্টিৰ ৰাজগড়ত। মই বৰ্তমান শিকি আছোঁ ক'বলৈ গ'লে বাঁহী, আৰু ইহঁতৰ লগতো শিকিবলৈ আহিছোঁ ক'বলৈ গ'লে। মই প্ৰথমতে আমাৰ ওচৰৰে ৰুদ্ৰ ককাইদেউ বুলি কয়, ৰুদ্ৰ ককাইদেউ আপোনাৰ বিপিন চাওডাঙৰ লগত বাঁহী বজাইছিলে বহুত বছৰ ধৰি। ৰুদ্ৰ ককাইদেউৰ লগত প্ৰথম দুদিনমান শিকিছিলোঁ চাৰিগামা প্ৰধান হিচাপে, স্বৰকেইটাৰ সৈতে চিনাকি হৈছিলোঁ। তাৰপাছত আপোনাৰ দুলীয়াজানৰে প্ৰদীপ শইকীয়া ছাৰ, চবেই চিনি পায় চাগে প্ৰদীপ শইকীয়া ছাৰ। তেওঁ এতিয়া বৰ্তমান নাই সংসাৰত, তেওঁৰ ওচৰত কেইদিনমান মই শিকিবলৈ সুবিধা পাইছিলোঁ। ভাৰতবৰ্ষৰ এজন মানে বিখ্যাত বাঁহীবাদক, তেওঁ বাঁহীৰ ভগৱান বুলি কোৱা হয়, তেওঁ পণ্ডিত হৰিপ্ৰসাদ চৌৰাচীয়া। তেওঁৰ গুৰুকুল বৃন্দাবন গুৰুকুল বুলি আছে, আমাৰ মুম্বাইত আছে আৰু উৰিষ্যাত আছে। মই উৰিষ্যাত গৈ পেলাই শিকি আছোঁ বৰ্তমান। কিমান বছৰ বয়সৰ পৰা কৰিছে? 9 মানৰ পৰা মই বাঁহী আৰম্ভ কৰিছোঁ। বাহিৰ সকলোৱে শিকিব পাৰে ইচ্ছা কৰিলে। বাহিৰটো প্ৰথমতে লগত এটা বাহিৰ লাগিবই, সেইটো যিকোনো মানুহে শিকিব পাৰে। বাহিৰ প্ৰথমতে আপোনাৰ ধৰক নিজৰ এটা বাঁহী লাগিব। বাঁহীটো আগতেতো মানুহে একো নিশিকাকেই ঘৰতে আপোনাৰ বজাই নিজে এনেকে ফুকে নিজে তেনেকে বজাই বজাব পৰা হৈ যায় ধুনীয়াকে। এতিয়াও অসমত তেনেকুৱা বহুত বাঁহী বাদক আছে যাৰ আনুষ্ঠানিক শিক্ষা নোলোৱাকৈয়ে মানে অসমত মানে বহুতৰ ৰাইজৰ মাজত পৰিচিত হৈ আছে, তেনেকুৱা বহুত বাঁহী বাদক আছে। মানে সংগীতৰ কাৰণে যিটো মানে আপোনাৰ ভিতৰৰ পৰা ওলাই সংগীত, সেইটো কাৰণে আনুষ্ঠানিক শিক্ষাৰ প্ৰয়োজন নাই। কিন্তু যিবোৰ মানে অলৰেডি মানে ক্লাছিকেল বুলি কয়, যিবোৰ শাস্ত্ৰীয় সংগীত বুলি কয়, সেই সংগীতৰ ধাৰাৰ লগত মিলাবৰ কাৰণেহে আনুষ্ঠানিক শিক্ষা, নহয় জানো? হয় হয়। এতিয়া মানে কি হ'ল, সংগীতৰ আমাৰ ক'বলৈ গ'লে দুটা প্ৰকাৰ। এতিয়া যেনেকৈ আপোনাৰ ফক মিউজিক বুলি কয়, ফক মিউজিক, লোকসংগীত আৰু এইফালে ক্লাছিকেল মিউজিক। ফক সংগীত হৈছে, ফক সংগীতৰ কথাটো চবেই জানে, এইবোৰ আপোনাৰ মুখে মুখে প্ৰচলিত। কিন্তু ক্লাছিকেলটো হৈছে আপোনাৰ আমাৰ পণ্ডিতসকলে, গুৰুসকলে যেনেকৈ মানে কিতাপত ধৰক লিখি থৈ গৈছে, তেওঁলোকে বহুত চিন্তাধাৰা কৰি আলোচনা বিলোচনাৰ মাজেৰে তেওঁলোকে বনাই থৈ গৈছে কিছুমান বস্তু, ৰাগ হওক কিবাকিবি, আমি তেওঁলোকৰ মতে মানে বজাব লাগিব বা গাব লাগিব। আপুনি দুটা ধৰণৰ বজায়, নহয় জানো? ফক মিউজিকো বজায়, আৰম্ভ মই ফক মিউজিকৰ পৰাই কৰিছো। দুটা এটা অকণমান অকণ আমাৰ দৰ্শকৰ কাৰণে বজাই দিয়ক। মই প্ৰথমতে আপোনাৰ মই এটা কথা ক'বই লাগিব, আৰম্ভণিতে মই একদম বাঁহী স্বৰটো এই চাহ যে ফুকিলো, এই স্বৰটো মই মাৰ পৰা শিকিছিলোঁ। মায়ে আগতে জেং বিহুত বাঁহী বজাইছিলে। মায়ে মোক আপোনাৰ হেৰি প্ৰথমে প্ৰণাম আই সৰস্বতী, যিটো যোজনা, বিহুৰ যোজনা, সেইটো মোক মায়ে বজাবলৈ শিকাইছিলে। আৰম্ভণি মোৰ সেইটোৱে প্ৰথম হ'ল, জীৱনত প্ৰথম হ'ল, সেইটোকে মই বজাইছোঁ। হওক, জীৱনত প্ৰথম শিকিছিলোঁ এইটো হ'ল। এতিয়া আপুনি এতিয়া শাস্ত্ৰীয় সংগীত শিকি আছে, তাৰ কিবা এটা শাস্ত্ৰীয় তাত থাকে একে বেলেগ সংগীতৰ নিচিনাকে সাৰেগামা পা তাল কিবা কিবি আছে চাগে? হয় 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 জানো? হয়, তাত শাস্ত্ৰীয় সংগীত বুলি ক'লে ৰাগ বুলি কোৱা হয়। ৰাগ মই ৰাগ এটা বজাইছোঁ ধৰক, সন্ধিয়া সময়ত এটা ৰাগ বজাই, ৰাগ যমন, যমনটো কোন বজাইছোঁ। Thank you.
এটা আভাসহে, রাগৰ আভাস। ইয়াতকে আৰু বহুত কিবা কিবি বস্তু আছে ইয়াৰ ভিতৰত। আপোনাৰ এইটো আলাপ বুলি কয়, আলাপ, জোৰ জালা, বন্দি, তাৰপিছত তবলাৰ লগত যুগলবন্দি, এইবিলাক বহুত কিবা কিবি আছে ভিতৰলে। যিয়ে মানে ক্লাছিকেলৰ বিষয়ে অলপ হ'লেও জানে তেওঁলোকেহে বুজি পাব এইটো।